কিয় আন্টি? হাগৰিকা যোৱাৰ কাৰণে মোৰো মনটো বৰ বেয়া লাগি আছে। কালি ৰাতি তাইৰ কথা পাতি পাতি আমাৰ শুতে ইমান দেৰি হ'ল। আন্টি আজিকালি কি হৈছে? অনবৰতে হাগৰিকাৰ কথাকে গুণগান কৰি থাকে যে। এতিয়া চাবা, হাগৰিকা নহালৈকে চাগে তেওঁৰ বেমাৰেই ভাল নহ'ব। আচলতে তেওঁ বোৱাৰীকক বহুত বেছি মৰম কৰে। এতিয়া বোৱাৰীয়েক নহালৈকে বা অফিচলৈ যায় নে নাযায়? হয় আন্টি। হেৰি নহয়, তুমি কেতিয়া যাবা? মই নগ'লেই হ'ব। সকলোবোৰ যাব নালাগে নহয়। যাৰ যাৰ লিষ্টত নাম আহিছে তেখেতসকলে গ'লেই হ'ব। মই তোমাক ডিব্ৰুগড়লৈ যোৱাৰ কথা কোৱা নাই নহয়, তোমাৰ ঘৰলৈ যোৱাৰ কথাহে কৈছোঁ। ঘৰলৈ? কিন্তু কিয়? তোমাৰ দেখোন বিয়া ঠিক হৈছে। তোমাৰ মায়ে ফোন কৰা নাছিল জানো, আৰু তুমি নগ'লে জানো? বিয়া বুলিলে জানো বিয়া এখন হয়। মাহঁতে মোক বিয়াত বহিবলৈ জোৰ কৰিছে হয়, কিন্তু আন্টি মই এতিয়া সেইবোৰ ভবা নাই। তুমি এইবোৰ কি কৈছা? এতিয়া নাভাবিলে কেতিয়া ভাবিবা? আৰু বয়সটো সদায় ৰৈ নাথাকে। কথাটো হয় আন্টি, তথাপিও বিয়াখনত জানো এনেকৈ হঠাৎ চাপৰ দিব পাৰি। এজন অচিনাকি ল'ৰাৰ লগত এনেদৰে গোটেই জীৱনটো কম্প্ৰমাইজ কৰিবলৈ ভয় লাগে আন্টি। সেইকাৰণে এতিয়া এইবোৰ কথা চিন্তা কৰা নাই। মই ভাবোঁ তুমি প্ৰথমতে ঘৰলৈ যোৱা। তুমি মাহঁতৰ লগত কথাবোৰ আলোচনা কৰা। তাতে তুমি তেওঁলোকৰ একমাত্ৰ ছোৱালী। তোমাক লৈ তেওঁলোকৰ বহুত সপোন আছে। তুমি ঘৰলৈ গৈ ল'ৰাজনক চোৱা, কি কৰে, ক'ত থাকে, ভালকৈ চোৱা। যদি তোমাৰ পচন্দ হয় তেতিয়া তুমি বিয়া হ'বা, আৰু যদি তোমাৰ পচন্দ নহয় তেতিয়া তুমি বিয়া হ'ব নালাগে। তোমাৰ মাহঁতেতো তোমাৰ অপচন্দত জোৰকৈ বিয়া নিদিয়ে। তাতে তুমি মেচিয়ৰ ছোৱালী, সকলো কথা আলোচনাৰ মাধ্যমেৰে হ'ব। ল'ৰাজন যিমানেই ভাল নহওক কিয়, মোক যিমানেই সুখত নাৰাখক কিয়, এই মুহূৰ্তত মই আন কাৰো কথাই ভাবিব নোৱাৰোঁ আন্টি। তুমি এইবোৰ কি কৈছা? মা, তোমালোকে মোক বুজাবলৈ চেষ্টা নকৰিবা। হেল্ল' হেল্ল' মাজনী, অ কি হ'ল, একো নকওঁ যে? আচলতে মা, মই আন কাৰোবাক ভাল পাওঁ। কি? এপাহি সুখ এপাহি দুখ আগবঢ়ালে ষ্টাৰ চিমেণ্ট সলিড ছেটিং, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, নেছলে এভৰিডে টি ইজ পাৰ্ফেক্ট পাৰ্টনাৰ আৰু ফিউচাৰ কুকৱেৰ।